আপুনি ঘৰতে এনেই পৰি আছে নেকি? আপুনি চাকৰি বাকৰি বিচাৰি এনেই হাবাথুৰি খাই ফুৰিছে যদি এই ভিডিঅটো চাওক, খুবেই আপোনাৰ বাবে লাভ হ'ব। ভিডিঅটো চাওক সম্পূৰ্ণকৈ, তেতিয়া আপুনি গম পাব পাৰিব আৰু এতিয়াৰ পৰা টেনচন ল'ব নালাগে, তাৰ চলিউশ্যন মই লৈ আহিছোঁ। আপোনালোকে সম্পূৰ্ণ ভিডিঅটো চালে গম পাব কি কৰিব পাৰে কি কৰিব নোৱাৰে। এই ভিডিঅটো এইকাৰণে বনাব লৈছোঁ কোনেও যাতে বেকাৰ হৈ পৰি থাকিব নালাগে, সকলোৱে যেন এই ভিডিঅটোৰ পৰা ইনস্পায়াৰ হৈ কিছুমান কাম কৰিবলৈ সকাহ পায় আৰু আমি লাহে লাহে গৈ গৈ আমাৰ লক্ষ্যস্থানত উপনীত হ'মগৈ। বলকচোন ভিতৰৰ পৰিৱেশটো এবাৰ ভুমুকি মাৰি চাওঁগৈ কিনো হৈছে। এইটো হৈছে এটা ধূপ বনোৱা মেচিন, ইয়াত বনাই আছে দেখিছে সেইখিনি। এতিয়া এইখিনি এনেদৰে জুকিয়াইছে আৰু জোকাৰি দিছে যাতে তাত যিখিনি ৰিজেক্ট হৈ থকাখিনি আছে সেইখিনি বেলেগ হৈ যায়, যিখিনি ভালখিনি ওলাই যায় সেইটো জোকাৰি দিছে সেইখিনি। তাৰপিছত জোকাৰি আনি এইটো গামলাতে থোৱা হয়। ইয়াত দেখিছোঁ তাত গোটেই কাঠিখিনি থোৱা আছে, এইটো মেচিনৰ সহায়ত আহি আছে আৰু এইফালেদি ওলাই আছে ধূপ। আৰু বনাই হোৱাৰ পিছত এইবিলাক দেখিছে এনেদৰে শুকাবলৈ দিয়া হয়, এডাল এডালকৈ এনেকৈ পূৰা দি দিয়া হয় যাতে এইখিনি ভালদৰে শুকায়। আৰু এইবিলাকো তেনেকৈ শুকাবলৈ দিয়া আছে, এইখিনি কালাৰিং হয়, এইখিনি কালাৰ কৰা ধূপকাঠি। ইয়াত কিছুমান মিশ্ৰণ দিয়া হয় ৰং উঠিবৰ কাৰণে, এইখিনি কালাৰিং হয়। তাৰপিছত শুকাই হোৱাৰ পিছত এইখিনি এনেকৈ আনি পেলাই থোৱা হয়, যিখিনি শুকালে সেইখিনি আনি পেলাই তাৰপিছত তাৰপিছত শুকোৱাৰ পিছত ইয়াত চেণ্ট দিয়া হয়। এইখিনি তোমাৰ ইয়াত চেণ্ট আছে, ইয়াৰ ভিতৰত তোমাৰ চেণ্টত ডাবিং কৰি পেলাই মানে চেণ্টত জুবিয়াই পেলাই উঠাব লাগিব, জুবিয়াই দিব লাগিব। য'ত এইবিলাক পেকিং দেখিছে এনেকৈ পেকিং কৰা হয়, ইয়াত ভৰোৱা হয়। তাৰপিছত এনেদৰে এইটো ফাইনেল পেকিং দিয়া হয় আৰু তাৰ ভিতৰত ভৰাই পেলাই এনেকৈ টেপ মাৰি মেলি থৈ দিয়া হয়। তাৰপিছতে বান্দল ছিষ্টেম কৰি পেলাই দি দিয়া হয় আৰু দেখুৱাই আছোঁ, চাই থাকক। এনেদৰে পেকিং কৰি কৰি তাৰপিছত এনেদৰে বান্দল কৰি দোকানত দি দিব আৰু। এইটো পেকিং কৰি ষ্টক কৰি ৰখা হৈছে, এইখিনি চাপ্লাই যাব ন। আৰু এনেদৰে যিখিনি পেকিং কৰিলে কৰিলে এইখিনি ষ্টকত এনেদৰে ৰাখে, কালাৰিং আছে গোটেইখিনি। আৰু ইয়াতে আপোনাৰ আছে এইখিনি পাঁচটকীয়া ধূপ হয়, পাঁচটকীয়াও পাব, দহটকীয়া বিশটকীয়া চব পাব। আৰু এইখিনি ধূপৰ বাকচখিনি এনেদৰে ষ্টক কৰি ৰাখে। আৰু তেওঁলোকৰ যিটো ধূপৰ হ'ল, ধূপৰ নামটো হ'ল সোণালী আগৰবাতি, সেইটো দেখিছে আপোনালোকে স্ক্ৰীণত। আৰু এফালে আছে এইবিলাক ধূপৰ কাঠি, যিবিলাকত ধূপ বনাব, এইখিনি ৰং দিয়া আছে এটা ছাইডত, ধৰা ছাইডটোত। আৰু এইখিনি ধূপ বনাবলৈ অনা এইখিনি বাঁহৰ কাঠি, এইখিনি এনেদৰে পেকিঙত আহে। আৰু এইখিনি যে দেখিছে, এইখিনি এক ছাইডত ৰং কৰি থোৱা আছে, যিকোনো ধৰা ছাইডটোত, সেইখিনি দেখিছে ৰ'দত শুকাবলৈ দিয়া আছে ভাগ ভাগ কৰি। তাৰপিছত ভিতৰত নি ধূপ বনোৱা হ'ব আৰু। আৰু এইকেইটা হৈছে মেইন মালকেইটা, মানে সেইখিনি পাউডাৰখিনি, পাউডাৰ ছিষ্টেমত আহে সেইখিনি। পাউডাৰখিনি পিছত মিশ্ৰণ কৰি পেলাই দিয়া হয় আৰু তাত ৰ'ব, মই দেখুৱাই আছোঁ সেইখিনি দেখিছে। ৰ'ব পাৰি নাই এইবিলাক দেখিলে, এইখিনি ভালদৰে চাওক এবাৰ কেনেকৈ বনাইছে গোটেইখিনি। আপোনালোকে সম্পূৰ্ণ প্ৰচেছখিনি দেখিলে, আমাৰ লগত এই স্বত্বাধিকাৰী মানে দাদা আছে লগত, তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। এতিয়া তুমি কোৱাচোন কেনেকৈ পৰিকল্পনা কৰা হ'ল প্ৰথমতে বস্তুখিনি? পৰিকল্পনা মানে তোমাৰ পঢ়া শুনা কৰিলোঁ, চাকৰি বাকৰিটো নাই, কি কৰি চলিম বুলি ভাবি তোমাৰ এনেই বিজনেছৰ বহুত আইডিয়া মাৰি ফুৰিলোঁ, পোৱা নাই। তোমাৰ লাষ্টত মানে তোমাৰ ইউটিউব একাউণ্ট, কোনোবা এটা ইউটিউব একাউণ্টত পাইছিলোঁ, তোমাৰ ইউটিউব একাউণ্টত
সম্পূৰ্ণ প্ৰচেছখিনি পালোঁ। পাই পেলাই মানে তোমাৰ এনেই যোগাযোগটো ৰাখিলোঁ, যোগাযোগটো ৰখাৰ পিছত তোমাৰ কামখিনি আমাৰ ওচৰৰে আৰু এজনে কৰি আছে ব্যৱসায়টো, তেখেতৰ পৰা অলপ আইডিয়াখিনি ল'লোঁ, লৈ পেলাই নিজে অলপ অলপকৈ ষ্টাৰ্ট কৰিব ল'লোঁ। তাৰপৰা এতিয়া পৰ্যায়ক্ৰমে কামখিনি কৰি কৰি আছোঁ। আৰু কোনোবা ইচ্ছুক যদি এনেকুৱা ব্যৱসায় কৰিব বিচাৰে যোগাযোগ কৰিলে আমি পৰামৰ্শবোৰ দিব পাৰোঁ বাৰু। তাৰপিছত এতিয়া এইখিনি যিখিনি বস্তু মেচিন চেচিন এইখিনি ক'ৰ পৰা অনা হৈছে? তোমাৰ বস্তুখিনি এক জেগাৰ পৰা নাহে, বিশেষকৈ ক'বলৈ অসুবিধা হয়। মোটামুটি এনেই ক'বলৈ গ'লে তোমাৰ গোগাম তোমাৰ হেৰি এইটো গুৱাহাটী বুলি ক'লে ভাল হ'ব, গুৱাহাটী বুলি ক'লে ভাল হ'ব। এতিয়া বৰ্তমান কেইজনে কৰি আছে কামখিনি? বৰ্তমান আমি এতিয়া তিনিজন লাগি আছোঁ আৰু কামখিনি যথেষ্ট খাটনি কাম। তাৰপিছত এইখিনি এনেই দিন এদিনত মানে কিমান মানুহ উলিয়াব পৰা হয়? এদিনত মানে তোমাৰ বিশেষকৈ যিটো তোমাৰ এইটো বাঁহৰ কাঠি দেখিছা, বিষয়টো ডাঙৰ কাঠি, এইখিনি তোমাৰ যিখিনি এইখিনি বাঁহৰ কাঠি দেখিছা, তোমাৰ এইখিনি মানে যদি ভাল ভাল কাঠি আহে তেতিয়া মই তোমাৰ কিন্তু বহুত দূৰ বনাব পাৰোঁ। যদি তোমাৰ কাঠিখিনি যদি বেয়া আহে বা ক'ৰবাত বাকী থাকে বা কিছুমান কোমল থাকে এনেকুৱাবিলাক যদি থাকে তোমাৰ মানে মেচিনত ৰখি যায় মানে, তেতিয়া মানে দিনটোত প্ৰডাকশ্যনটো কমি যায় অলপ, কাঠিখিনিৰ ওপৰতে বেছ কৰে মানে। এতিয়া মানে ধূপটো কিমান কিমান টকীয়া বনোৱা হৈছে? এইটো আমাৰ 5 টকীয়া, তাৰপৰা 10 টকীয়া, 20 টকীয়া, যেনেকুৱা দামৰ লাগে বুলি ক'লেও ইয়াত পোৱা যায় মানে, পোৱা যাব পোৱা যাব। মালটো কিমান দূৰলৈকে চাপ্লাই দিয়া হৈছে এতিয়া বৰ্তমান? মালটো বৰ্তমান তোমাৰ এইফালে চিমেন চাপৰি, চিলাপথাৰ, এইফালে তোমাৰ ধেমাজি হয়, গোগামুখ, মাছখোৱা, এনেকৈ লোকেল এৰিয়াত এইবিলাকত গৈ থাকে মানে। চাপ্লাইটো ইয়াৰ পৰা নিয়া হ'লে মানে দিয়াকৈ তোমাৰ মাল মানে এগাড়ী যেতিয়া ফিটিং হয় তেতিয়া মানে তোমাৰ দোকানখিনি কণ্টেক্ট থাকে, গাড়ীত ভৰাই পেলাই লৈ যোৱা হয়, তাৰপৰা গাড়ীয়ে গাড়ী মানে তোমাৰ দোকান গাড়ীত ভৰাই দোকানে দোকানে দি হোৱা হয়। এবাৰ সম্পূৰ্ণকৈ কেনেকৈ কি কৰা হয় প্ৰচেছটো এবাৰ বুজাই দিবা। প্ৰচেছটো দেখুৱাই দিছোঁ তোমাৰ, প্ৰথম আহিব এইটো পাউডাৰ ষ্টেলত, তোমাৰ পাউডাৰখন দেখাই দিওঁ ওচৰলৈ। এইটো কি হয়? এইখিনি তোমাৰ প্ৰিমিক্স পাউডাৰ বুলি কয়, ব্লেক প্ৰিমিক্স। তোমাৰ এইখিনিৰ পৰাই মানে তোমাৰ এইটো এইটো ধূলি দেখিছা না তুমি, কিমান ধূলি হৈছে পুৰা ধূলি। তোমাৰ এটাত তোমাৰ 1 কেজিত তোমাৰ 650 গ্ৰাম পানী মিক্স কৰি তোমাৰ ইয়ালৈ আনে না, ইয়াত পানীৰ লগত মিক্স কৰি পেলাই মৰা হয় মছলাটো তোমাৰ এইখিনি, এইখিনি টিপি আছে, পানী দিয়া আছে যে মিক্স কৰা হৈ আছে, মিক্স কৰা হৈছে। এইটো মেচিনৰ সহায়ত কৰা হয় ন? এইটো এইটো মেচিনৰ সহায়ত কৰা হয়। তাৰপিছত তোমাৰ তাৰপৰা আনি যিটো মিক্সাৰখিনি, মিক্সাৰখিনি তোমাৰ এইটো মেচিনত দিয়া হয়। তাৰপিছত তোমাৰ এইফালে বাঁহৰ কাঠিখিনি আছে, এইখিনি কাটি তোমাৰ এইফালে এনেকৈ তুমি এইফালে ওলাব, এইটো তোমাৰ এনেকৈ থ'ব লাগিব। তাৰপিছত কি কৰা হয়? এইখিনি তোমাৰ এতিয়া শুকুৱালোঁ, এইখিনি শুকাই গ'ল, এইখিনি শুকুওৱা হ'ল ৰ'দত। তোমাৰ এইখিনি আকৌ তোমাৰ এতিয়া চেণ্টত দিব লাগিব শুকানে, এতিয়ালৈকে চেণ্ট দিয়া নাই, চেণ্ট দিয়া হোৱা নাই ন, চেণ্ট দিয়া হোৱা নাই। এইখিনি শুকুৱালোঁ, শুকুৱাই এতিয়া তোমাৰ চেণ্টত ডাবিং কৰিব লাগে মানে চেণ্টত জুবিয়াব লাগিব, তেতিয়া মানে চেণ্ট ওলাব আৰু। অঁ চেণ্টত জুবিয়াই তোমাৰ পেকিং কৰি কাউণ্টিং কৰিব লাগিব, কাউণ্টিং কৰি পেক কৰি পেলাই তোমাৰ বেচিব লাগিব, হিচাপ কৰি ভৰোৱা হ'ব, হিচাপ কৰি ভৰাব লাগিব। তাৰপিছত শুকোৱাৰ পিছত চেণ্ট দিয়া হয়, এইখিনি তোমাৰ ইয়াত চেণ্ট আছে, ইয়াৰ ভিতৰত তোমাৰ চেণ্টত ডাবিং কৰি পেলাই মানে চেণ্টত জুবিয়াই পেলাই উঠাব লাগিব, জুবিয়াই দিব লাগিব, জুবিয়াই দিব লাগিব। জুবিয়াৰ পিছত আকৌ শুকাব লাগিব নেকি? নালাগে নালাগে, তোমাৰ জুবিয়াই পেলাই ডাইৰেক্ট তোমাৰ পেক কৰিব পৰা হ'ব, পেকিং কৰি পঠাই দিব লাগে, পেকিং কৰি পঠাই দিব লাগে। তাৰপিছত এইবিলাক বাঁহৰ কাঠি, বাঁহৰ কাঠিটো ক'ৰ পৰা অনা হয়? বাঁহৰ কাঠিটো তোমাৰ এইটো গুৱাহাটীৰ পৰাই আহিছে, এইটো গুৱাহাটীৰ পৰা আহে ন? গুৱাহাটীৰ পৰা আহে। তাৰপিছত ধূপখিনি হোৱাৰ পিছত এইটো কি বুলি কয়, পেকেট, এইটো তোমাৰ বান্দল, বান্দল পেকেট হয়। তাৰপিছত এইটো এইটো জ্বলাই মেচিন নহয় জানো? এইটো মেচিনৰ সহায়ত জ্বলাইটো মৰা হয়। তাৰপিছত এইটো পেকেট দেখিছে, এইটোত পেক কৰি পেলাই পঠিওৱা হয় আৰু কাৰ্টনত, কাৰ্টৰ গোটেই প্ৰচেছখিনি দেখিলে আপোনালোকে, সম্পূৰ্ণ প্ৰচেছখিনি দেখিলে আপোনালোকে। আৰু দাদাৰ নাম্বাৰ স্ক্ৰীণত ওলাই থকা নাম্বাৰটো কণ্টেক্ট কৰিব পাৰে, আৰু ডেচক্ৰিপশ্যনত সকলো ডিটেইলছ দিয়া আছে, কাৰোবাক যদি প্ৰয়োজন হয় সকলো কণ্টেক্ট কৰি পেলাই নিব পাৰে, আহি চাব পাৰে কেনেকুৱা ধৰণৰ কি কথা, পৰামৰ্শখিনি গোটেইখিনি বুজাই দিব, সম্পূৰ্ণ ডিটেইলছ এড্ৰেছ সকলো দিয়া আছে, ডেচক্ৰিপশ্যনত গৈ চাই লওক, অথবা ফোন নাম্বাৰ যিটো স্ক্ৰীণত ওলাই আছে সেই স্ক্ৰীণৰ নাম্বাৰটোত কণ্টেক্ট কৰিব পাৰে। চাওক, এই ভিডিঅ'টো বনোৱাৰ মোৰ মেইন উদ্দেশ্যটো হৈছে আমাৰ অসমীয়া যুৱক কিছুমানে কাম কৰিব নোৱাৰে, কাম কৰিম কৰিম বুলি পৰি আছে, এনেই নিবনুৱা হৈ পৰি আছে, আৰু যদি টকা কিছুমান আছে কি কৰিম কি নকৰিম উপায় পোৱা নাই, তেনেহ'লে তেওঁলোকৰ বাবে কিছুমান লাভ হ'ব বুলি মই এই ভিডিঅ'টো বনালোঁ।
আপোনালোকে চিন্তা কৰি চাব পাৰে, এটো কৰিব পাৰে নোৱাৰে, কৰো বুলি ভাবে যদি কৰিব পাৰে। প্ৰথমে মেচিন নোহোৱাকৈ 25-30 হাজাৰ টকাৰ ভিতৰত কামখিনি কৰিব পাৰে, আনৰ পৰা কেঁচা মালখিনি কিনি। চাওক, চাকৰি বুলি এনেই মাথা মাৰি থাকে, যদি আপোনাৰ হাতত কেইটকামান টকা আছে তেনেহ'লে আপুনি এই ভিডিঅ'টো যিখিনি দেখিলে প্ৰচেছখিনি সেইখিনি লৈ আপুনি নতুনকৈ ব্যৱসায় আৰম্ভ কৰিব পাৰে। খুব কম টকাৰ ভিতৰত আপুনি এইখিনি কামখিনি কৰিব পাৰে, সম্পূৰ্ণ প্ৰফিট আছে। আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰি দিয়ক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক।